নমস্কাৰ, মোৰ নাম ভনিতা বৰ্মন। মই কামপুৰৰ পৰা আহিছোঁ আৰু মোৰ কঁকালৰ বিষ আছিল। তাৰপিছত মই যেতিয়া ক্ষয় হওঁ, ক্ষয় হ'লে ভৰিৰ সৰু গাঁঠিৰ ওচৰত খুব বিষায়, জিনজিনাই আৰু খুব জ্বৰতাৰ নিচিনা দেখা দিয়ে, আৰু লগে লগে বহিলেহে মই ভাল পাওঁ। তেনেকুৱা সমস্যাত ভুগি আছিলোঁ প্ৰায় এবছৰ। ইয়াত মই 21 দিন ল'লোঁ। এতিয়া মোৰ বহুখিনি ভাল হৈছে, প্ৰায় 80% ভাল হৈছে। আৰু মই ইয়াত যিখিনি নাৰ্ছিং সেৱা পাইছোঁ সেইখিনি বৰ ভাল লগা। আৰু বিশেষকৈ ছাৰৰ যিটো বন্ধুত্বসুলভভাৱে চিকিৎসা আগবঢ়াইছে সেইখিনিত খুব মানে উৎফুল্লিত হৈছোঁ। আৰু এনেকুৱা সেৱা মানে খুব পাবলৈ টান। আৰু কৰ্তব্যৰ উপৰিও মানে মানৱতাৰ খাতিৰত মানে বৰ বেলেগ ধৰণে সেৱাটো আগবঢ়ায় আৰু ইয়াত। মেচিনৰ দ্বাৰা চিকিৎসা আগবঢ়াইছে। তাৰপিছত ইয়াত বিভিন্ন বহু ধৰণৰ যিবিলাক আসন বা তেনেকৈ এক্সাৰচাইজবিলাক শিকাইছে, লগতে আকৌ মাছাজ যিটো কৰে সেইটো মাছাজো কৰিছে। আৰু যিমানখিনি মানে লাগে সিমানখিনি ভাল হোৱাৰ কাৰণে যিমানখিনি প্ৰয়োজন তেখেতসকলে মানে সেই সিমানখিনিয়ে হেৰি কৰিছে, মানে আগবঢ়াইছে। ইয়াত সময়লৈ মানে ভবা নাই, তেনেকৈ মানে কৰিছে যাতে ভাল হওক বুলি সময় বেছিকৈ লৈ হ'লেও মানে ট্ৰিটমেণ্টটো দিছে। এইবাৰ ইয়ালৈ আহি এবাৰ যদি চিকিৎসাটো লয় মানে চিকিৎসাটো হয়, চিকিৎসাটো খুব ভাল হ'ব বুলি এটা বিশ্বাস এটা আছে। লগতে ইয়াত যিটো মানে ছাপৰ্ট, যিটো মানে সহযোগিতা এই ছাৰ মানে ডাক্তৰ আৰু নাৰ্ছৰ পৰা, সেইখিনিও মানসিকভাৱে খুব মানে সবল কৰি তুলিব আৰু সোনকালে আৰোগ্য হ'ব, এয়া বিশ্বাস আৰু আমাৰ মই ইয়াত কৰা হিচাপে।